অহাকালি 11টা বাজাত পুটুং কৰি 10,000 টকা সোমাই যাব অহাকালি 11টা বাজাত পুটুং কৰি 10,000 টকা সোমাই যাব আজিৰ পৰা আপোনালোকে চিন্তা নকৰিব আৰু এটা মই ৰেশন কাৰ্ড থকা পৰিয়ালৰ কাৰণে আৰু এটা আসনি বনাই আছো যিটো আসনি আহিলে দুখিয়া দৰিদ্ৰ ৰাইজৰ বহুত সুবিধা হ'ব আজি মই জতে যাও যুৱকসকলে মোক খুদে যে স্যাৰ পুলিচৰ দৌৰা কেতিয়া হ'ব জুলাইটো আমি দৌৰিমে আকৌ এবাৰ পুলিচৰ চাকৰি কাৰণে কিন্তু আজি মই আপোনালোকক কৈছো যে আগত আমি 1,00,000 চাকৰি দিলো এতিয়া মই আজি আকৌ ক'ব খুজিছো যে আমি আৰু 50,000 যুৱক যুৱতীক নতুনকৈ চৰকাৰী চাকৰি দিম আমি মাত্ৰ পঢ়িব লাগে আমি ৰাতিপুৱা ফিল্ডত দৌৰিব লাগে চাকৰি নামত আৰু অসমত কোনেও এটকাও কেতিয়াও ল'ব নোৱাৰে সেই কথাটো আজি সকলোৱে জানি গ'ল আজি আমাৰ অসমত কি হৈছে আগতে মানুহে খালি কয় যে আমাৰ অসমীয়া জাতিক সুৰক্ষিত কৰিব লাগিব আৰে মাটিৰ পট্টাখনেই যদি নাথাকে জাতি কেনেকে সুৰক্ষিত হ'ব সকলোৱে শ্লোগান দিলে কোনেও কৰিব নোৱাৰিলে আজি মিছন বসুন্ধৰা আঁচনিৰ অধীনত আমি এটা এটাকৈ পৰিয়ালসমূহক মাটিৰ অধিকাৰ দিছোঁ এতিয়া যিসকলৰ কাগজ এতিয়াও আছে ডিচি কোৰ্টত বসুন্ধৰা 3ত আমি সকলোৰে মাটি বাৰীৰ কাম কাজ কৰি দিম সেই বিষয়েও আপোনালোকে জানে মই যেতিয়া মানুহক কওঁ যে আমাৰ বাইদেউসকলক লাখপতি বনাম কংগ্ৰেছবিলাকে মোক হাঁহে যে কেনেকৈ লাখপতি হ'ব আৰে বাবা হিমন্ত বিশ্ব শৰ্মা আছেতো লাখপতি হৈ যাব টেনচন ল'ব নালাগে মোদী হে তো মুমকিন হে মই 2-1 মিটিঙত কৈ আছো যে ইয়ে মোদী কা গ্যারেন্টি হে সাথ মে মামা কা ওয়ারেন্টি হে গ্যারেন্টি লগত ওয়ারেন্টিও লাগিব তো হয় না নহয় আজি আপোনালোকে চাওক যেতিয়া মই কলো যে অসমত অরুণোদয় হব আরে কেনেকে হব ফাঁকি কইছে ভোটৰ কাৰণে কৈছে আজি অরুণোদয় হল নে নাই হল এতিয়া মানুহে এটো নামানে যে অরুণোদয় হোৱা নাই এতিয়া মানুহে কয় যে দাদা আমি অরুণোদয় পোৱা নাই হয় নে নহয় আগতে মানুহে বিশ্বাস নকৰিছিল যে অরুণোদয় দৰে আসনি হব পাৰে এতিয়া যেতিয়া 10 তাৰিখে টুপুং কৰি পইচাটো সোমাই যায় তেতিয়া নোপোৱাবিলাকৰ মনটো বেয়া লাগে হয়নে কোনে কোনে অরুণোদয় পোৱা নাই হাত দাঙকচোন চক এতিয়া আপোনালোকে এইটোতো বিশ্বাস কৰে যে অরুণোদয় আজিকালি হৈ গ'ল গ'ল নে নাই এতিয়া যদি মই আপোনালোককো হাত দাঙা সকলোকে অরুণোদয় ব্যৱস্থা কৰি দিওঁ আপোনালোকে ভাল পাবনে বেয়া পাব পিঠা খাব পাম নে নাই পাম ঠিক আছে মই এতিয়া আপোনালোকক এটা সৰু বুদ্ধি দি দিম দুবাৰ হাত দাঙিলে অরুণোদয় পাই যাব ৰব এতিয়া নাদাঙিব মই কলে দাঙিব এতিয়া আপোনালোকে প্ৰথম হাত দাঙক কোনে কোনে অরুণোদয় পাই আছে আচ্ছা পুৱাও অলপ চলপ আছে একেবাৰে নোহোৱা নাই ঠিক আছে এই বাবা ৰ অলপ ৰ ৰ ৰ ৰ ৰ ৰ এটা আসল ৰ ৰ ৰ এটা আসল ৰ ৰ বাবা ৰ যি সকলে অরুণোদয় পোৱা নাই তেওঁলোকক মই সুধি আছো যে আপোনালোকৰ ৰেচন কাৰ্ডখন আছে নে নাই হাত ডাঙৰ কাৰ কাৰ ৰেচন কাৰ্ড আছে যোনে অরুণোদয় পালেহি হাত নামাই দিয়ক তাৰ লগত কথা নাই আৰু এটা খালি পইচাটো বাঢ়ি থাকিব এতিয়া আপোনালোকে চাওক যোনে যোনে অরুণোদয় পোৱা নাই তেওঁলোকৰ ঘৰত কিন্তু ৰেচন কাৰ্ড আছে হয় নে নহয় এতিয়া আপোনালোকে মাত্ৰ ৰেচন কাৰ্ডখন হাতত ৰাখি থৈ দিয়ক যাৰ যাৰ ঘৰত ৰেচন কাৰ্ড আছে এইটো হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিশ্ৰুতি এইবাৰ আপোনালোকে সকলোৱে অরুণোদয় পাই যাব হ'ব এতিয়া ৰ
এটা ভাত নাখালেও হব নেকি আৰু আজি আপোনালোকক মই এটা কথা কব খুজিছো যে মই মানুহৰ মাজত যাও প্ৰথম কৰ অৰুণোদয় পোৱা নাই আগত বিশ্বাস নকৰিছিল এতিয়া বিশ্বাস কৰে আৰু আপোনালোকক মই কথা দিছো আজিৰ পৰা আপোনালোকে চিন্তা নকৰিব যাৰ কিদাৰ ঘৰত ৰেচন কাৰ্ড আছে তাক অৰুণোদয় মাকুমত মই দি হেৰিম হ'ব আৰু যদি আপোনালোকে অৰুণোদয় নাপায় অহাবাৰ বিজেপিক ভোটেই নিদিব হ'ব এই সঁচা সঁচিকৈ নিদিয়াকৈ নাথাকিব আকৌ দিব কিন্তু মই কৈছো আৰু এনে কিন্তু দিয়াটো দিবই দিবনে নাই নহলে ষ্টেজত আছে এম এল এ হ'বৰ কাৰণে চিন্তা কৰা মানুহবোৰ মোকে বেয়া পাব দাদাই আমাৰ ভাঙি থৈ গ'ল বুলি চবে এতিয়া এক মিনিট ৰক বাবা অৰুণোদয় পালো এখন ৰেচন কাৰ্ডত আমাৰ কি কি কাম হ'ব পাৰে এখন ঘৰত ৰেচন কাৰ্ড থাকিলে আমি অৰুণোদয় পাব পাৰোঁ সেইকাৰণে মই সকলোকে ৰেচন কাৰ্ডখন দিয়াই দিলোঁ ৰেচন কাৰ্ডখন থাকিলে 5 কেজি চাউল আমি বিনামূলীয়াকৈ পাব পাৰোঁ ৰেচন কাৰ্ডখন থাকিলে আমি উজ্বলা গেছ পাব পাৰোঁ বজাৰতকৈ 400 টকা কিমান টকা কম তেলি বজাৰত গেছৰ চিলিণ্ডাৰ আৰু উজ্বলা চিলিণ্ডাৰ কিমান 400 টকা হা 870 বাহিৰত আৰু উজ্বলা হ'লে 300 টকা কমত পায় ছাবচিডি পায় এটা ৰেচন কাৰ্ড থাকিলে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এখন কাৰ্ড দিয়ে যে বেমাৰ আজাৰ হ'লে আমি চিন্তা কৰিব নালাগে 5 লাখ টকালৈকে আমি বিনামূলীয়া ট্ৰিটমেণ্ট পাব পাৰোঁ এতিয়া আৰু এটা মই ৰেচন কাৰ্ড থকা পৰিয়ালৰ কাৰণে আৰু এটা আঁচনি বনাই আছোঁ যিটো আঁচনি আহিলে দুখীয়া দৰিদ্ৰ ৰাইজৰ বহুত সুবিধা হ'ব আজি আপোনালোকে জানে যে প্ৰত্যেকটো ৰেচন কাৰ্ড থকা পৰিয়ালত এজন এজন উপাৰ্জনকাৰী ব্যক্তি থাকে এতিয়া উপাৰ্জনকাৰী ব্যক্তিজনৰ ভগৱানে নকৰক কিবা কাৰণত যদি মৃত্যু হয় বা বেমাৰ হয় ঘৰখনত ইনকাম নোহোৱা হৈ যায় চৰকাৰৰ পৰা টকা খুজিলোঁ এম এল এ 25,000-20,000 টকা দিলে কাৰ্ডত গ'লোঁ 5 লাখ টকালৈকে ট্ৰিটমেণ্ট পালোঁ কিন্তু নগদ টকা আমাৰ হাতত নাথাকে আৰু মৃত্যু হ'লে পৰিয়ালটোতো অন্ধকাৰ নামি আহে সেইকাৰণে এইবাৰ আমি সিদ্ধান্ত লৈছোঁ যে ৰেচন কাৰ্ডৰ পৰিয়ালৰ মুৰব্বীজনক আমি এটা ইঞ্চুৰেঞ্চ কৰাই দিম ইঞ্চুৰেঞ্চৰ প্ৰিমিয়াম আপোনালোকে দিব নালাগে চৰকাৰে ইঞ্চুৰেঞ্চৰ প্ৰিমিয়াম দিব আৰু ভগৱানে নকৰক কাৰোবাৰ ঘৰত বিপদ হ'লে ইঞ্চুৰেঞ্চ কোম্পানীৰ পৰা পলিচিখন আমাৰ হাতত থাকিব পলিচিখন দেখুৱাই আমি ইঞ্চুৰেঞ্চ কোম্পানীৰ পৰা টকাটো আনিব পাৰিম আগত কোনে চিন্তা কৰিছিল এইবিলাক কথা জয়াই অসম বুলি ক'লেতো জয়াই অসম নহয় হয় জানো কাম কৰিলেহে জয়াই অসম হ'ব যদি মানুহে মাটিৰ পট্টা নাপায় মানুহে যদি জীয়াই থকাৰ সুবিধা নাপায় আন্দোলন কৰি থাকিলে কাম হ'ব নেকি আজি আমি আপোনালোকক কি ক'লোঁ এখন ৰেচন কাৰ্ড তাৰ প্ৰথম ল'ৰাটো হ'ল 5 কেজি চাউল দ্বিতীয় ল'ৰাটো হ'ল উজ্বলা গেছ তৃতীয় ল'ৰাটো হ'ল আয়ুষ্মান ভাৰতৰ কাৰ্ড ছোৱালীজনী হ'ল অৰুণোদয় আৰু পঞ্চমটো আকৌ ইঞ্চুৰেঞ্চ তাৰমানে এখন ৰেচন কাৰ্ড 5টা বেটা বেটী সেইবুলি আকৌ ঘৰত 5টা বেটা বেটী হ'ব নালাগে দেই ঘৰত 2টাই ঠিক আছে মোক সিদিনাখন কালি ওদালগুৰিত গৈছে ছাৰ তাৰমানে 5টা বেটা বেটী হ'ব পাৰে মই বোলো ৰেচন কাৰ্ডৰ 5টা বেটা বেটী হ'ব পাৰে মানুহৰ হ'ব নালাগে ইমান ঠিক আছে যাক ভগৱানে দিলে দিলে আৰু এইটোতো উপায় নাই এতিয়া 1 লাখ চাকৰিৰ পিছত আৰু 50,000 চাকৰি মাইক্ৰ ফাইনেন্সৰ
পঁচিশ হাজার টকার এনওসি পালে, অহা দুমাহ তিনি মাহত পঞ্চাশ হাজার টকার এনওসিও মই আপোনালোকক মিটিং করে দি দিম। আজি আজি যেতিয়া মই কওঁ, আজি যেতিয়া মই রাইজক কওঁ যে অসমৰ মানুহক আই মাতৃসকলক আমি লাখপতি বাইদেউ করিম, তেতিয়া মানে কয় এনেই ফর্ম দিলে কত পয়সা পাব। আরে তহতি চিন্তা করে থাক, নাপায় নাপায়, ইলেকশনের পিছতে এদিন মই ভাল দিনত কই দিম, অহাকালি এগারোটা বাজাত পুতুং করে দশ হাজার টাকা সোমাই যাব। বাইদেউ অকালে ফর্ম ফিল আপ করেছে না নাই? কোনে কোনে করেছে হাত ডাঙক? সবে ইয়াতো করেছে, বাপরে ইমানে পাব। কিন্তু দশ হাজার টাকা পালে নহব, দশ হাজার টাকা তো পায় আপনার ভাল কাম করিব লাগিব, মই যাতে আপনার আরো পঁচিশ হাজার টাকা দিব পারো, দহর লগত পঁচিশ। আপনার ভাল কাম করিলে লাখপতি হব পারিব, আপনালোকেও যত্ন করিব, ময়ো যত্ন করিম। যিসকলে আমাক হাঁহি আছে তেওঁলোকক আমি দেখুৱাই দিম যে অসমৰ মহিলাই কৰিব নোৱাৰা কাম একো নাই, সকলো কাম অসমৰ মহিলাই কৰিব পাৰে।